মই আজি খুবই আনন্দিত যে মই শ্রীযুত ভাস্কর জ্যোতি মহন্ত স্যারৰ পৰা দায়িত্বভার গ্রহণ কৰিছোঁ। প্রায়খিনি মানুহে এইটো নাজানিব পাৰে, কিন্তু মই যেতিয়া অসমলৈ প্রথম আহিছিলোঁ 1992 ট্রেনিং শেষ কৰাৰ পিছত, তেতিয়া মই শোণিতপুৰ জেলাত গৈছিলোঁ। তেতিয়া শোণিতপুৰ জেলাত স্যার এডিশনেল এসপি হেডকোয়ার্টার আছিলে, আর মই যেটো গেস্ট হাউসত গৈ এটা রুম পাইছিলোঁ, এই রুমটো স্যারৰ কোয়ার্টারৰ জাস্ট সম্মুখত আছিলে। তেতিয়া পৰা স্যারৰ আৰু বাইদেউৰ পৰা আমি যেটো সান্নিধ্য পালো, সেইটো কাৰণে মই স্যারৰ প্ৰতি চিৰ কৃতজ্ঞ। মই সেইটো সময়তে মোৰ বিবাহ হৈছিলে, তাৰপিছত মোৰ ৱাইফ তেওঁ স্যারৰ পৰা বাইদেউৰ পৰা যথেষ্ট স্নেহ প্ৰেম পাইছে, সেইটো কাৰণে মই স্যারৰ চিৰ কৃতজ্ঞ। স্যারে আমাক যিটো যোৱা 32 বছৰৰ চাকৰি কালত শিকাই গৈছে, সেইটো আদৰ্শেৰে আমি অহা বছৰ যিখিনি সময় আমি ইয়াত থাকোঁ মই কাম কৰি যাম। আৰু মই স্যারক এটা প্ৰতিশ্ৰুতি দিব বিচাৰিছোঁ যে স্যারে যিখিনি কাম আগবঢ়াইছে, প্ৰজেক্ট আৰম্ভ কৰিছে, সেই প্ৰজেক্টখিনি আমি নিয়াৰিকে সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম। আজি আকৌ মই ধন্যবাদ দিছোঁ যে স্যারে মোক আহি চাৰ্জ হেণ্ড অভাৰ কৰিছে। স্যার আপনি কিবা কব? বন্ধুসকল, মই আজি মোৰ বিদায়ৰ ক্ষণ, ইতিমধ্যে চাৰ্জ হেণ্ড অভাৰ কৰিলোঁ শ্ৰী জিপি সিঙক, আৰু আই এম ভেৰি হেপী টু হেণ্ড অভাৰ টু আ ভেৰি কেপেবল হেণ্ড, আৰু যি মোৰ এডিশ্যনেল এছ পি থকা কালত তেওঁ প্ৰৱেশনাৰ আছিলে, আৰু তাৰপিছত আমি একেলগে পুৰস্কৃতও হৈছিলোঁ, আমি বিদেশতো গৈছিলোঁ। তেতিয়া লালকৃষ্ণ আদবানী ডাঙৰীয়াই আমাক স্পেচিয়েলি চিলেক্ট কৰি পেলাই ছিংগাপুৰত পঠিয়াইছিলে, আৰু তাৰপিছত আমাৰ কেৰিয়াৰ গ্ৰাফডাল বিন গয়িং অলমষ্ট টুগেডাৰ, বাট দেন চিন্স আই এম কাপল অফ ইয়াৰ্ছ ছিনিয়ৰ, গতিকে মোৰ অলপ বেলেগ ধৰণে গ'ল। আৰু জি পি সিং হ'ল ডেপুটেশ্যনত, আৰু হি হেজ ডান ৱাণ্ডাৰফুল ৱৰ্ক ইন এন আই এ, আৰু ইয়াত আহি পেলাই আপোনালোকে সকলোৱে গম পাইছে উই হেভ বিল্ট এ টীম আসাম পুলিচ, আৰু এতিয়া আগবাঢ়িছোঁ। গতিকে ইতিমধ্যে জি পি সিঙে কৈছে যে যিখিনি প্ৰজেক্ট হাতত লোৱা আছে গোটেইখিনি আগবঢ়াব, আজি মই তেওঁক হেণ্ড অভাৰ কৰিছোঁ, আৰু মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ, সংবাদ মাধ্যমৰ প্ৰতিজন কৰ্মীক, অসম পুলিচৰ প্ৰতিজন কৰ্মীক ধন্যবাদ জনাই মই ইতিমধ্যে মেছেজ দিছোঁ। সংবাদ মাধ্যমক আমাক যিধৰণে মৰম কৰিলে মই কৃতজ্ঞ, আৰু অসমৰ ৰাইজলৈ আমি সেৱা আগবঢ়াইছোঁ, আৰু জি পি সিঙে নিশ্চয়কৈ আমাৰ অসমৰ ৰাইজৰ সেৱাত আত্মব্ৰতী হৈ আগবাঢ়ি যাব, মই জানো তেওঁৰ এক প্ৰেম প্ৰকৃত, আৰু আই উইচ হিম অল ভেৰি বেষ্ট, আৰু ইয়াকে কৈ মই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। থেংক ইউ। আৰু জি পিয়ে চলাই থাকিব প্ৰেছ পাব। Thank you. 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 Thank